যাম ৰবা অলপ চবে ভিডিঅ' ফটো কৰি আছে ৰখা যামতো আগবা যোৱা ৰাস্তা কোনটা So hello guys, good morning and সুপ্ৰভাত. So welcome back to my YouTube channel. এতিয়া ৰাতিপুৱাৰ বাজিলে প্ৰায় 6টা বাজিল. তো আমি যাব কাৰণে ফুল ৰেডি ৰাইডত. ইফালে আমি কাৰণ মাক হয় যেটো ন. তো ৰাতিপুৱা লৰটো কোৱাত ওলাই গলে কিবা নহয় কিবা অলপ বনাই খুৱায়. এটা আমাৰ গেছ নাই গেছ জাষ্ট খতম হ'লে মানে ইমানেই বেড লাগ. তো এতিয়া আমাৰ মায়ে কৰিছে কি জুইৰ খৰি জ্বলাই মাছৰ পিটিকা বনায় আৰু পইতা ভাত এইটো আমাৰ অসমীয়াৰ মেইন খাস তো মাছৰ পিটিকা বনাই আছে আৰু লগতে বনাই আছে আমাৰ এইটো আপোনাৰ পইতা ভাত তো খাও ভাল লাগিব থেংক ইউ তো এয়া আপোনালোকে দেখিব পাৰে এয়া আমাৰ মাছৰ পিটিকা আৰু ইফালে আমাৰ পইতা ভাত খাই দিয়া আৰু ন তো গাইজ টেষ্টটো মানে আল্টিমেট টেষ্ট হৈছে মানে আপোনালোকে যেতিয়া খাব ন যোনে খায় তেতিয়ালৈকে গম পায় বঢ়িয়া তো হেল্ল' গাইজ 1 2 1 2 3 মাইক টেষ্ট তো আমাৰ অল ছেটআপ হৈ গ'ল তো এতিয়া আমি যাবৰ কাৰণে ফুল ৰেডি অ'কে এতিয়া আমি গৈ থাকোঁ আমাৰ যিটো মিটআপ পইণ্ট আছে তো আমাৰ সেই মিটআপ পইণ্টলৈকে গৈ থাকোঁ আমাৰ অল গাৰ্ড চাৰ্ড সকলো পিন্ধা চিন্ধা হৈ গ'ল তো এতিয়া আমি যাব ওলাইছোঁ অ'কে তো অ'কে আমাৰ খুলি গ'ল গেট তো চবকে আগত যাব দিছোঁ যোৱা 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 তো আমাৰ ৰাস্তাত তেনেকৈ ব্লক কৰা নহ'ল কাৰণে বহুত ধূলি একদম বৰষুণ পাইছিলোঁ আমি তো এতিয়া গৈছোঁ আমাৰ গোটেইখিনি আগতখিনি আছে আৰু মই একদম পাছৰ ফালে মই লিড লৈ আছোঁ চাই দিয়ক আপোনালোকে আৰু চব যোনবিলাক বাইকৰ পাছফালে ফ্লেগ আছে সেইকেইখনে আমাৰ বাইক দেই লাইন আপটো ভালকৈ মিলাই ল হেল্ল' এইটো আমাৰ গীতাৰ্থ কলিতা পেটলা 99+ দেখিছে আপুনি সুন্দৰকৈ এভৰিবডি ৰাস্তাত জাম নকৰিবা তো ফাইনেলি গাইজ আমি এতিয়া আহি পালোঁ আমাৰ ফাইনেল ডেষ্টিনেশ্যন চান্দুবি লেক তো আমাৰ গোটেইখিনি সকলো ৰাইডাৰ্ছে ইতিমধ্যে আমাৰ ইয়াতে আহি পাল আৰু আমাৰ পাছফালে খানাৰ ব্যৱস্থা কৰা হৈছে তো আমাৰ ৰান্ধনীয়ে খানা বনাই আছে তো আমি গোটেইখিনি বস্তু আপোনালোকক দেখাই যাম আপোনালোকে ধুনীয়াকৈ ভিডিঅ'টো চাই দিয়ক আমাৰ এটা সৰু এটা ৰাইডিং প্লেনিং হ'ল আমাৰ ইয়াতে প্ৰায় মোটামুটি 23 মেম্বাৰ্ছ আৰামছে প্ৰেজেণ্টেড আছে তো পাছফালে দেখা পাইছে আমাৰ গোটেইখিনি বাইক ইয়াতে আমি লাইন আপ কৰিছোঁ তো আমি সুন্দৰকৈ আহি পেলাই এতিয়া আমি আহি পালোঁ প্ৰায় মোটামুটি 11:30 বজাত আৰু বাকীখিনি আমি আপোনালোক দেখাই আছোঁ ঠিক আছে তো এই দেখিছে আপোনালোকে আমাৰ দৃশ্য এই আমাৰ পাছফালে গোটেইখিনি বাইক ৰেডি হৈ আছে এতিয়া আমি সকলোৱে বৰ্ডিং কৰিব যাম সকলোৱে বৰ্ডিং কৰিম এনজয় কৰিম এইটোৱে আৰু তো আমাৰ ইয়াতে আছে আৰু বাকীখিনি আহি আছে টিমে ইয়াতে আমি বৰ্ডিং কৰিম এতিয়া তো আমাৰ ইয়াতে আমাৰ স্থানীয় ব্যক্তিসকল আছে তো আমি এখেতলোকৰ পৰা জানিব বিচাৰিম যে
কেনেকুৱাকৈ ওলায় প্ৰাইচবিলাক আৰু মানে ক'ত ক'ত নিয়া হয় আপোনালোকৰ ফালৰ পৰা? হয়, আমাৰ এজনৰ 100কৈ লোৱা হয়, মানে এটা ৰাউণ্ড মাৰা হয় ন? ঠিক আছে, তো আমি এতিয়া টিকেটটো কৰাই লওঁ, যিহেতু এজনৰ 100 ৰুপিজকৈ। তো আমি বাকীখিনিও আহি লওক। আমি ইয়াৰ পৰা প্ৰায় মোটামুটি 6-7খনমান ব'ট লৈ কিনে আমি ইয়াৰ পৰা যাম। এয়া আপোনালোকে দেখা পাই আছে আমাৰ অল লিডাৰ্ছ ইয়াতে আহি আছে। আমাৰ প্ৰধানমন্ত্ৰী মহোদয় এইফালে আহি আছে চবে। তো এতিয়া আমি চবে ইয়াতে বৰ্ডিং ৰাইড কৰিম। তো আমাৰ পে'মেণ্ট গোটেইখিনি হৈ গ'ল। এতিয়া আমাৰ চবফালে ৰেডি, আমাৰ চব ৰেডি। এতিয়া ময়ো পিন্ধিলোঁ, বাকীখিনি পিন্ধিল। জাপি আছে আৰু আপোনাৰ জেকেটটো আছে, পিন্ধিলোঁ। পানীতে ঝাঁকে ঝাঁকে বগা বহিছে, তাকে দেখি হাঁহিছে পদুম কুঁৱৰীয়ে, হেঁপাহৰে ডিঙা মেলিছে। তো ফাইনেলি গাইজ আমি এতিয়া চান্দুবি লেকত বৰ্ডিং কৰি আছোঁ। তো সকলোৱে আছে ইয়াতে, আৰু বাকী আমাৰ দুখন নাও আগফালে গুচি গ'ল আৰু পাছফালে আমি ৰহি গ'লোঁ। এয়া চাওক, এই চাই লওক, এটা বেলেগ এক্সপিৰিয়েঞ্চ এটা। এয়া চাওক আমাৰ কেমেৰামেনৰ পোষ্ট দিছে। কেমেৰামেন জলদি ফ'কাছ কৰ, ৰাস্তা খালি কৰ জলদি। তো ফাইনেলি গাইজ আমি এতিয়া আহি গ'লোঁ চান্দুবি জংঘল কেম্পত। আমি অলপ এতিয়া ৰিলেক্স হৈছোঁ, বাকীবিলাকে আছে তাতে, আৰু মই এতিয়া অলপ গছৰ তলত বহি অলপ ৰিলেক্স ফিল কৰিছোঁ, কাৰণ গৰমটো বহুত বেছি আজি। তো তলত বহি এটা সুন্দৰ বতাহ লৈ কিনে আমি ইয়াতে এক মুগ্ধৰ মৰমত আমি ইয়াতে অলপ ৰিলেক্স ফিল কৰি আছোঁ। তো চাই থাকক আপোনালোকে মোৰ ভিডিঅ'টো SB ক্ৰিয়েশ্যন ইউটিউব চেনেল, আৰু বাকীখিনি আমি গোটেইখিনি বস্তু আপোনাক দেখাই যাবৰ কাৰণে চেষ্টা কৰিম। থেংক ইউ। চবফালে আমাৰ অল লিডাৰ মেম্বাৰশ্বিপ ইয়াতে আছে, আৰু ইয়াতে বাইদেউহঁতে আমাৰ চাফা কৰি আছে ধুনীয়াকৈ, আৰু ইয়াতে আছে আমাৰ। তো গাইজ কেনে লাগিছে আহি চান্দুবিত? আমাৰ সকলো মেম্বাৰ্ছ ইয়াতে আছে। সূৰ্যা মটৰ ক্লাবৰ আমাৰ গোটেইখিনি মেম্বাৰ ইয়াতে উপস্থিত আছে। আমি চবৰে এটা এটা মটিভ ল'বৰ কাৰণে চেষ্টা কৰিম। ফাৰ্ষ্ট আমি অৰুণদাৰ পৰা জানিম, কেনেকুৱা লাগিছে অৰুণদা? খুব ভাল লাগিলে, খুব ভাল লাগিলে, মজা একদম। এইফালে আমাৰ শান্তনুদা আছে, একদম মজা, আল্টিমেট একদম। আমাৰ ৰাইডটো পুৰা সাকসেস হৈ গৈছে আজি। বঢ়িয়া। ঋষিকেশ আছে আমাৰ টিম এডমিন, ভাল লাগিছে। তোমাৰ সকলে আছে নতুনকৈ, সিহঁতে বহুতে জইনিং কৰিছে আজি, ভাল লাগিছে। আমি গোটেইখিনি একেলগতে আছোঁ। এতিয়া 99+ আছে, কিবা ক'বা? একদম বঢ়িয়া লাগিছে আজি লিড লৈ, আল্টিমেট। তো ঠিক আছে, আপোনালোকে চাই থাকক SB ক্ৰিয়েশ্যন ইউটিউব চেনেল। থেংক ইউ। তো আমি এতিয়া ইয়াৰ পৰা ওলালোঁ, তাৰপৰা আপোনাৰ জংঘল কেম্প বুলি কোৱা হয়। তো এতিয়া আমি জংঘল কেম্পৰ পৰা আন এটা ডেষ্টিনেশ্যনত গৈ আছোঁ আমাৰ গোটেইখিনিয়ে। তো চব এইফালে আমাৰ ৰেডি হৈ আছে, আমাৰ বাকীখিনি গেছ আহি আছে। তো আমি আন এটা ডেষ্টিনেশ্যনলৈ আগবাঢ়োঁ। তো আমি এটা ৰাউণ্ড এটা মাৰিম, ৰাউণ্ডটো মাৰি তো আমাৰ ট্ৰিপটো এতিয়া সমাপ্ত কৰিম। বাকী ইফালে আমাৰ খানা ৰেডি কৰাই আছে, আমি ঘূৰি আছোঁ আৰু। ঠিক আছে, অংশুমান আছে। গাহৰি অলপ বেছিকৈ খালা নেকি? একদম বঢ়িয়া, একদম বেয়া নহয়। অংশুমান ভাইটি আছে, আৰু বাকী আমাৰ অল ৰাইডাৰ্ছ ইয়াতে আছে। তো গাইজ আমি এতিয়া মেইন চান্দুবি যোনটো আমাৰ পিকনিক প্লেচ আছিলে, পিকনিক প্লেচৰ পৰা আমি আন এটা জেগাত আহি পালোঁ। তো এইটো হ'ল আমাৰ টুৰিষ্ট প্লেচ অনলি। ইয়াতে কোনো ধৰণৰ আমাৰ পিকনিক চিকনিক খোৱাৰ কোনো এলাউ নাই। তাতে যিখিনি ৰাইডাৰ্ছ ইয়াতে উপস্থিত আছে, তো গোটেইখিনি আপোনালোকে বাইকখনি চাব পাৰে। আমাৰ বাইকখনে গোটেইখিনি লাইন আপ কৰা হৈছে
তো আমি লাইন আপৰ পৰা নেক্সট এটা আমি 10 মিনিট আমি ৰেষ্ট লৈছোঁ এটা তো আমি ৰেষ্টৰ পিছত আমি 10 মিনিটত আমি নেক্সট ডেষ্টিনেশ্যনলৈ আগবাঢ়ি যাম এতিয়া আমাক গোটেইখিনি যাম रोबा है अलग समय वीडियो फोटो करी আছে रखा जान तो कृपया ध्यान दें मिर्जा से आने वाले गाड़ी और संदूकी तक पहुंचने वाले हैं तो अभी कृपया आप लोग रास्ते से हटिए जल्दी रास्ते से हटिए और 23 किलोमीटर আমি আহি গলো আমাৰ টি গাৰ্ডেন তো সবে ইয়াতে আমাৰ ফটোশ্বুট কৰিব এতিয়া তো গাইছ আমি ফাইনেলি আহি আমি শান্তমিৰ পৰা ওলালো এতিয়া তো ওলাই কিনে আমি এতিয়া আমাৰ শান্তমি নাপতে যোনখন টি গাৰ্ডেন পায় তো তাতে আমি কিছু ফটোশ্বুট আৰম্ভ কৰিছোঁ তো আমি ইয়াতে বেছি দেৰি নকৰোঁ তো আমি ইয়াৰ পৰা ওলাওঁগৈ বাই বাই